মস্কৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকক ক'ব ওলাইছোঁ আহোমসকলৰ মে ডাম মে ফিৰ বিষয়ে। মে ডাম মে ফিনো কি, কোনে প্ৰথম পাতিছিল, ইয়াৰ অৰ্থ কি, তাৎপৰ্য আৰু কিয় পতা হয়, এই সকলোবিলাক তথ্য লৈ আহিছোঁ। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। মে ডাম মে ফি অতি প্ৰাচীন কালৰে পৰা টাই আহোমসকলে পালন কৰা অন্যতম গুৰুত্বপূৰ্ণ উৎসৱ। এই উৎসৱত আহোমসকলে পূৰ্বপুৰুষসকলক স্মৰণ কৰে। মে ডাম মে ফিৰ অৰ্থ হ'ল মে মানে প্ৰাৰ্থনা, ডাম মানে মৃতক বা মৰি যোৱা উপৰি পুৰুষসকল, আৰু ফি মানে হ'ল মৃতকৰ দেও বা দেৱতা। অন্যান্য পৰম্পৰাৰ দৰে মে ডাম মে ফি পালনৰ বাবেও নীতি নিয়ম আছে, যাক টাই আহোমৰ ভাষাত খয়েক লাই বুলি জনা যায়। 1228 খ্ৰীষ্টাব্দত চুকাফা অসমলৈ আহিছিল, তেতিয়া তেওঁ লগতে এজন বুৰঞ্জী লিখক আহিছিল। তেওঁৰ নাম হ'ল মমুন মমাই দেওধাই। এই মমুন মমাই দেওধায়ে এই পূজাভাগ অসমলৈ লৈ আহিছিল। এই পৰম্পৰা অসমৰ ক'ত পোনপ্ৰথম আয়োজন কৰা হৈছিল আপোনালোকে বাৰু জানেনে? প্ৰথম আয়োজন হৈছিল টিপামৰ বুঢ়াডাঙৰীয়া থানত। মৃতক দেৱতাসকলৰ সন্তুষ্টিৰ বাবে কৰা কৰ্মৰ উৎসৱেই হ'ল মে ডাম মে ফি। এই মে ডাম মে ফি স্বৰ্গদেৱসকলে বিভিন্ন সময়ত মে ডাম মে ফি আৰু ৰিক্তাৰ উৎসৱ পাতিছিল। তেওঁলোকৰ মতে এই পূজা অনুষ্ঠিত নকৰিলে অশুভ হয় বা যুদ্ধ বিঘ্নত পৰাজয় হয় বুলি এক বিশ্বাস কৰিছিল। তাই আহোমসকলৰ এইটো এটা বিশ্বাস যে পূৰ্বপুৰুষসকলে মৃত্যুৰ পিছত দেৱতাৰ ৰূপত 7খন স্বৰ্গৰ কোনোবা এখনত বাস কৰে আৰু পৃথিৱীত ৰৈ যোৱা পু নাতি জীয়ৰী বোৱাৰী সকলোকে ৰক্ষণাবেক্ষণ দি থাকে। আহোমসকলে আত্মাৰ পুনৰ জন্মৰ কথা বিশ্বাস নকৰে। তেওঁলোকৰ মতে উত্তৰ পুৰুষৰ পৰা পূজা পোৱাৰ পাছতেই ফি বা দেৱতাৰ শাৰীলৈ উন্নীত হয়। অন্য এক প্ৰবাদ অনুসৰি আহোমসকলৰ স্বৰ্গ ৰজা লেংডন আৰু লেংডনৰ দুজন নাতি আছিল খুনলুং আৰু খুনলাই। তেওঁলোকক লেংডনে স্বৰ্গৰ পৰা নমাই পঠাইছিল মৰ্ত্যত শাসন কৰিবলৈ, আৰু তেওঁলোকৰ পৰাই গোটেই আহোম জাতিটোৰে সৃষ্টি হ'ল বুলি টাই আহোমসকলে বিশ্বাস কৰে। আৰু টাই আহোম গোষ্ঠীয়ে নিজকে স্বৰ্গৰ ৰজা লেংডনৰ বংশ বুলি জ্ঞান কৰে। আজিৰ দিনলৈকে লেংডন দেৱতাসকল আৰু প্ৰয়াত পূৰ্বপুৰুষৰ বেলেগ বেলেগ নামেৰে পূজা অৰ্চনা চলাই আহিছে। জাচিং ফাই খুনলুং আৰু খুনলাইক স্বৰ্গৰ পৰা শাসন কৰিবলৈ মৰ্ত্যলৈ পঠাওঁতে তেতিয়া উপদেশ দিছিল যে মৰ্ত্যত ফুৰালুং মে ডাম মে ফি আৰু ৰিক্ষম পূজা কৰিবলৈ। তেতিয়াৰ পৰা মে ডাম মে ফি আৰম্ভ হ'ল বুলি বুৰঞ্জীত পোৱা যায়। ই এটা লোকবিশ্বাস মতে চলি অহা উপৰি পুৰুষে তৰ্পণ কৰা অনুষ্ঠান। আগতে এই পূজা নিৰ্দিষ্ট তাৰিখ নাছিল, যেতিয়াই তেতিয়াই পতা হৈছিল, কিন্তু বৰ্তমান 31 জানুৱাৰীত মে ডাম মে ফিত অনুষ্ঠিত কৰে। আজিকালি মে ডাম মে ফি ধৰ্মীয় মাংগলিক অনুষ্ঠানৰ লগতে এক সামাজিক উৎসৱো হৈ পৰিছে। মৃতকসকল কেইবাবিধ দেৱতাত ভাগ কৰা হৈছে। এইবিলাক হ'ল ঘাই ধাম, চিংৰেন ধাম, জাকৰুৱা ধাম আৰু ন ধাম। ৰাজহুৱাভাৱে অনুষ্ঠিত হোৱা মে ডাম মে ফিত পূজাৰ ধৰ্মীয় কামখিনি দেওধাই, বাইলুং আৰু মহন আদি আহোম পুৰোহিতসকলে সম্পাদন কৰে। এই পূজা ফাংলুং আৰু বানফি আদি টাই পুথিৰ পৰা মন্ত্ৰপাঠ কৰা হয়। পূজা কৰা ঠাইত আঠকুণীয়া সফি বা দেওহাল সাজে আৰু ইয়াত আঠ মেহেঙা বা শৰাই পাতি তেওঁলোকৰ আদি পিতা লেংডন দেৱতাকে ধৰি 8জন ফি বা দেৱতাক উপাসনা কৰে। এই মে ডাম মে ফিত ফুৰাং তা ৰা আলং অথবা নিৰাকাৰ ভগৱানক প্ৰাৰ্থনা জনোৱাৰ উপৰি সোণালী দেগন অংকিত পতাকা উত্তোলন কৰে। সাধাৰণতে 3 প্ৰকাৰে মে ডাম মে ফি উদযাপন কৰা দেখা যায়। ৰাজহুৱা উৎসৱ ৰূপে ৰজা দেশ আৰু প্ৰজাৰ বাবে প্ৰাৰ্থনা জনাই ঘৰুৱাভাৱে আয়োজন কৰে। ঘৰুৱাভাৱে আয়োজিত এই পৰম্পৰাত পাকঘৰৰ দক্ষিণ দিশৰ খুঁটা, যাক ফকাম বোলা হয়, তাৰ কাষত অনুষ্ঠিত কৰে আৰু 5খন মাইহাং আগবঢ়ায়, আৰু ঘৰুৱাভাৱে 3খন মাইহাং দি পূজা আগবঢ়োৱা হয়। পূজাৰ বেদীত আহোমৰ পবিত্ৰ ধৰ্মপুথি
পাক পেন কাকা স্থাপন করা হয়। মেডাম মেফিত সাউফি মানে পূর্বপুরুষসকলক আর দাম সাউফি মানে তেরো পুরুষের আগর ককা আইতাসকলক পূজা করে। টাই আহোম সকলে সাধারণত তিনি প্রকার দেবতাক পূজা আগবায়, দাম সাউফি, দাম সাংফি আর গৃহদাং। টাই আহোম সকলে ঘরত বিয়া বারু পতার সময়ত বিহু আদি উৎসব আর খেতি চপাই ন খাওঁতে পূর্বপুরুষসকলক শ্রদ্ধারে ফুঁড়ি তেওঁলোকক পূজা করে। ঘরুয়াক পতা এনে পূজাক মৃতকক দিয়া পূজা বলি কোৱা হয়। এনে মৃতকলৈ আগবহুৱা পূজাত মাছ মঙহেৰে ৰন্ধা ভাত পায়ক মিঠাই আৰু সাজ উচ্চগা কৰে। মৃতকক দিয়াত জীৱিত পৰিয়ালটোৱে পূৰ্বপুৰুষৰ আশীৰ্বাদ বিচাৰে। মৃতকসকলৰ জৰিয়তে দেৱ দেৱতা আৰু পৰমেশ্বৰলৈ প্ৰাৰ্থনা জনোৱা হয়। বিশ্বাস কৰা হয় যে দেৱ দেৱতাসকলক পূৰ্বপুৰুষৰ যোগেদিহে পাব পৰা যায় আৰু তেওঁলোকৰ আত্মাই গৃহ দেৱতাৰ ৰূপত পৰিয়ালৰ জীৱিত লোকসকলক সুৰক্ষা প্ৰদান কৰে। মোৰ যদি কিবা ভুল তথ্য গৈছে ক্ষমা কৰিব আৰু লগতে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মোৰ ভিডিঅ'ৰ পৰা যদি আপোনালোকক কিবা উপকৃত কৰিব পাৰিছোঁ তেন্তে লাইক আৰু শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।